প্রথমতে সকলকে নমস্কার জানাই আপনাদের বৰাস্তা ডি ইউটিউব চ্যানেল স্বাগত জানাইছো। আজি আকৌ এবাৰ আপোনালোকৰ বাবে কিবা ইন্টারেস্টিং জিকে কোয়েশ্চন আনসার লৈ আহিছো। আশা করো আজি ভিডিওটো আপোনালোকে ভাল পাব। আজি এক নম্বৰ প্ৰশ্নটো হৈছে বাঘৰ আগত ভাৰতৰ ৰাষ্ট্ৰীয় জন্তু কি আছিল জানেনে বাৰু আপোনালোকে? ইয়াৰ উত্তৰটো হৈছে সিংহ। আজি দুই নম্বৰ প্ৰশ্নটো হৈছে কোন দেশত কুকুৰ পুহিব নোৱাৰে, কোন দেশত জানেনে বাৰু আপোনালোকে? ইয়াৰ উত্তৰটো হৈছে আইচলেণ্ড দেশত, আইচলেণ্ড দেশত কুকুৰ পুহিব নোৱাৰে। আজি তিনি নম্বৰ প্ৰশ্নটো হৈছে অসমৰ প্ৰথমগৰাকী মহিলা বিত্তমন্ত্ৰী কোন হয়? ইয়াৰ উত্তৰটো হৈছে অজন্তা নেওগ। আজি চাৰি নম্বৰ প্ৰশ্নটো হৈছে ভাৰতৰ প্ৰধানমন্ত্ৰীক কিমান দৰমহা দিয়ে জানেনে বাৰু আপোনালোকে? ইয়াৰ উত্তৰটো হৈছে 1,60,000 টকা। আজি পাঁচ নম্বৰ প্ৰশ্নটো হৈছে জন্মৰ সময়ত মানুহৰ শৰীৰত কিমানডাল হাড় থাকে জানেনে বাৰু আপোনালোকে? ইয়াৰ উত্তৰটো হৈছে 300 ডাল। মানুহৰ শৰীৰত জন্মৰ সময়ত 300 ডাল হাড় থাকে। আজি ছয় নম্বৰ প্ৰশ্নটো হৈছে এনেকুৱা কি জীৱ আছে যিটোৱে নিজৰ শৰীৰৰ সমানেই খাদ্য গ্ৰহণ কৰে? ইয়াৰ উত্তৰটো হৈছে কেঁচু। আজি সাত নম্বৰ প্ৰশ্নটো হৈছে কোন জীৱই ছদিনলৈকে নিজৰ উশাহ বন্ধ কৰি থাকিব পাৰে? ইয়াৰ উত্তৰটো হৈছে বিচু। আজি আঠ নম্বৰ প্ৰশ্নটো হৈছে হাতীৰ বয়স কিমান জানেনে? ইয়াৰ উত্তৰটো হৈছে 80-100 বছৰ। আজি ন নম্বৰ প্ৰশ্নটো হৈছে সকলোতকৈ বেছি দাঁত কোন জীৱৰ আছে জানেনে বাৰু আপোনালোকে? ইয়াৰ উত্তৰটো হৈছে ঘৰিয়াল, ঘৰিয়ালৰ সকলোতকৈ বেছি দাঁত আছে। আজি দহ নম্বৰ প্ৰশ্নটো হৈছে ভাৰতৰ সকলোতকৈ গৰম ৰাজ্য কোনখন হয় জানেনে বাৰু আপোনালোকে? হয় বন্ধু বান্ধৱীসকল, আপোনালোকে ভবাটোৱে ইয়াৰ উত্তৰটো ৰাজস্থান। আজি এঘাৰ নম্বৰ প্ৰশ্নটো হৈছে অমিতা পাচলি নে ফল? বন্ধু বান্ধৱীসকল আপোনালোকে কি ভাবে বাৰু তলত কমেণ্টকৈ জনাই দিবচোন। এইখিনিতে আপোনালোকলৈ বুলি এটা অনুৰোধ, যদি ভিডিঅ'টো ভাল পাইছে এটা লাইক কৰি দিব আৰু এতিয়ালৈকে যদি আমাৰ চেনেলটো ছাবস্ক্ৰাইব কৰে তেতিয়াহ'লে ছাবস্ক্ৰাইব কৰিব নাপাহৰিব, ধন্যবাদ। ইয়াৰ উত্তৰটো হৈছে অমিতা এবিধ ফল হয়। আজি শেষৰ অৰ্থাৎ বাৰ নম্বৰ প্ৰশ্নটো হৈছে কোন দেশত কুকুৰ পুহিবৰ বাবে লাইচেঞ্চ ল'ব লগা হয়, কোন দেশত জানেনে বাৰু আপোনালোকে? ইয়াৰ উত্তৰটো হৈছে কিউবা দেশত, কিউবা দেশত কুকুৰ পুহিবৰ বাবে লাইচেঞ্চ ল'ব লগা হয়। গতিকে আজি আপোনালোকৰ মাজলৈ এইকেইটা প্ৰশ্নটো আগবঢ়ালোঁ। যদি ভিডিঅ'টো ভাল পালে এটা লাইক কৰি দিব, ধন্যবাদ।